গুড মৰ্ণিং গাইজ, আসামিজ বেংগলী দীপ্তি ভ্লগটোলৈ সকলোকে স্বাগতম জনালোঁ। আজি ভ্লগটো পাকঘৰৰ পৰা আৰম্ভ কৰি দিলোঁ। এতিয়া বাজিছে ৰাতিপুৱা 7:30 আৰু এতিয়া মই ৰাতিপুৱাৰ ব্ৰেকফাষ্টৰ কাৰণে ৰুটি বনাই আছোঁ। অন্য দিনৰ তুলনাত আজি সোনকালে উঠিছিলোঁ, প্ৰায় 5 বজাত, কিন্তু বিছনাতে শুই শুই ভিডিঅ'ৰ বাবে থাম্বনেইল বনালোঁ আৰু ভিডিঅ' আপলোড দিলোঁ। সেইকাৰণে বিছনা উঠোঁতে প্ৰায় 6:30 বাজিলে। শুই উঠাৰ পাছত মই ব্ৰাছ কৰি ফ্ৰেছ হৈ ল'লোঁ, তাৰপিছত ঘৰটো সাৰি ল'লোঁ আৰু ভিতৰ আৰু বাহিৰৰ কাৰণে পানী ভৰালোঁ। তাৰপিছত ফিল্টাৰকেইটাতো পানী ভৰাই দিলোঁ। আজি আয়ুষ স্কুল নাযায়, সেইটো কাৰণে অলপ লাহে ধীৰে কৰি আছোঁ। অন্তৰ স্কুল যাবলৈ অলপ দেৰি আছে, 8:30 বজাত যাব, তো লাহে লাহে কৰি আছোঁ। আৰু এইফালে অন্তৰৰ টিফিনৰ কাৰণে আলু ভাজি বনাই আছোঁ। ৰুটি আৰু আলু ভাজি বনাই অন্তৰ স্কুলৰ কাৰণে ৰেডি কৰি দিলোঁ আৰু অন্তৰা স্কুললৈ পঠিয়াই আজি বাহিৰৰ কামখিনিকে প্ৰথমতে কৰিলোঁ, ভিতৰৰ কাম কৰাই নহ'ল। কাপোৰ কেইটামান আছিলে সেইকেইটা ধুলোঁ, তাৰপিছত চোতাল সাৰিলোঁ আৰু গাটো ধুই আহি তাৰপিছতে ভিতৰৰ কামখিনি কৰিলোঁ। গা ধুই আহিয়ে ৰুটি দুটা আৰু চাহ একাপলৈ খাই ল'লোঁ, কাৰণ বহুত জোৰে ভোক লাগিছিলে। ৰাতিপুৱাৰ পৰা একো খোৱাই নাই, আজি চাহো খোৱা নহ'ল ৰাতিপুৱা, তো সেইকাৰণে প্ৰথমে চাহকে খাই ল'লোঁ, চাহ ৰুটিকে খাই ল'লোঁ। তাৰপিছত এতিয়া বিছনাখন উঠাব লাগিব, কাৰণ বিছনা আজি ৰাতিপুৱা উঠোৱাই হোৱা নাই, সিহঁতে দেৰিলৈকে শুই থাকে, সেইকাৰণে শুই উঠাৰ লগে লগে বিছনাখন চফা কৰিব পৰা নাযায়, দেৰিকৈ কৰা হয়। পাকঘৰত থকা ৰেকটোত দাইল মছলাৰ টেমাবোৰ অলপ তেল তেল হৈ আছিলে, এইখিনি অলপ তিতা কাপোৰে মচি দিলোঁ। কেইদিনমান আগতে মই ধুইয়ে ৰাখিছিলোঁ চব, কিন্তু ভাত বনাওঁতে চব সময়তে চুই থকা যায়, সেইটো কাৰণে ওপৰৰ ঢাকনিবোৰ অলপ তেল তেল হৈ যায়, সেইটো কাৰণে ভালদৰে মচি দিলোঁ আৰু গেছ টেবুলখনো চফা কৰি ল'লোঁ ভাত বনোৱাৰ আগতে। ৰুটি বনাই আজি চফা কৰা হোৱাই নাছিলে, তো এতিয়া চফা কৰি আৰু এইবাৰ পাকঘৰৰ বাচন ধোৱা ৰেকটো অলপ ওপৰে ওপৰে মচি বাচনখিনি ঠিক ঠাক কৰি ল'লোঁ। আপোনালোকে কথা এটা মন কৰিছে চাগে, মোৰ কথাখিনি কওঁতে অলপ খোকোজা লাগে, ইমান ধুনীয়াকৈ সজাই পৰাই ক'বলৈ নাজানো, তথাপিও চেষ্টা কৰোঁ যিমানখিনি পাৰোঁ, কাৰণ ঘৰত সকলো সময়তে মই বেংগলী কথা কৈ থাকোঁ, তো আজিকালি অসমীয়া কথা ভালদৰে মুখত নুফুটাই হৈছে। যদি কিবা ভুল হয় আপোনালোকে শুধৰাই দিব আৰু কমেণ্ট কৰি জনাব। আলু আৰু পিঁয়াজৰ খৰাহীটো অলপ চফা কৰি দিলোঁ, বাকলি বাকলি হৈ গৈছিল, দুদিনমান কৰা হোৱা নাই, তো গোটেই বাকলি এৰি ৰচুনৰ লেতেৰা হৈ গৈছে, এইখিনি চফা কৰি দিওঁ ভালদৰে। চব্জিৰ ভিতৰত দেখিছেনে পটল এটা আৰু বিলাহী এটাই আছে, আজি বনাবলৈ একো নাই, এইকেইদিন চব্জি অনা হোৱা নাই, মাছ বা মাংস কিবা এটা আনে, তো তেনেকৈ চলি আছে। আৰু নবনালে একো নাই, ফ্ৰিজত যোৱাকালিৰে মাছ অলপমান আছে, হাজবেণ্ড আৰু মই খাই ল'ম, আৰু আয়ুষ আৰু অন্তৰাৰ কাৰণে আলু ফ্ৰাই কৰি দিম, কাৰণ দুয়োটাই মাছ নাখায়, মাছ খাবলৈ একেবাৰে ভাল নাপায়, তো সেইটো কাৰণে আলুকে দুটামান ফ্ৰাই কৰি দিব লাগিব। যোৱাকালি পিঁয়াজ আৰু দাইল আনি ৰাখিছিলে, সেইখিনি ভৰোৱা হোৱাই নাই, পিঁয়াজখিনি খৰাহীত ঢালি দিলোঁ আৰু দাইলখিনি বৈয়ামত ভৰাই ৰাখি দিলোঁ।
দুদিনমান হল আলু কাটি মই বাকলিখিনি পেলাবলৈ পাহৰি থাকিছিলোঁ, প্লাষ্টিকৰ খৰাহী এটাতে সোমাই আছিল আৰু এতিয়া দেখিছোঁ এইখিনি এইখিনি এতিয়া পেলাই নিদিওঁ। বাহিৰত এজোপা জলকীয়া গছ লগাই ৰাখিছোঁ, তাতে এইখিনি দি দিওঁ, সাৰ হৈ যাব। আগফালৰ টেবুল আৰু গডৰেজৰ আইনাখন অলপ মচি দিলোঁ, মচি ঘৰটো মচি ল'লোঁ আৰু এতিয়া মোৰ ভিতৰৰ কাম প্ৰায় সম্পূৰ্ণ হৈ গ'ল। আৰু এতিয়া যাওঁ মই আকৌ পাকঘৰলৈ। যোৱাকালিৰ পৰাই মূৰটো ইমান বিষাইছে তালুটোতে, তো ভাবিলোঁ ভাত বনোৱাৰ আগতে মই অলপ বেছিকৈ তেল দি চুলিখিনি ফণিয়াই লওঁ। গাটো ইমান ভাল লগা নাই যোৱাকালিৰ পৰা, একদম দুৰ্বল লাগি আছে। তো এইফালে আমাৰ ভাত আৰু দাইল পাতি দিছোঁ, ফ্ৰিজত মাছ আছে, সেইখিনি খোৱাৰ সময়ত উলিয়াই ল'ব লাগিব আৰু আলু কেইটামান ফ্ৰাই কৰি ল'ম। আৰু ভাত বনাই থাকোঁতে এইফালে বাহিৰত পানীও ভৰাই ল'লোঁ, পানী পৰি আছে। ভাত বনাই থকাৰ মাজতে শুকান কাপোৰখিনি লৈ আহিলোঁ বাহিৰৰ পৰা আৰু এতিয়া এইখিনি জাপি লওঁ। ছাৰপ্ৰাইজ কি আনি আছে কত? কি আনি আছে? এই খেলনাৰ কিচেন ছেটটো যে দেখিছে, এইটো অন্তৰা আইতাকে অন্তৰা স্কুললৈ যোৱাৰ পাছত দি থৈ গৈছিলে। তাই স্কুলৰ পৰা আহি ড্ৰেছ খুলিবলৈ ততে নাপালে, তাই প্ৰথমে সেইখিনি খুলি মেলি চাই ল'লে, তাৰপিছতহে ড্ৰেছ খুলিছে। আৰু এয়া মই অন্তৰাই গা ধুই থাকোঁতে ভাত বাঢ়ি থৈছোঁ ঠাণ্ডা হ'বলৈ। আৰু এতিয়া আমি গোটেইকেইটাই ভাত খাই লওঁ। ঘৰটোত ইমান মহ হৈছে, সন্ধিয়া সময়ত বহিব পৰা নাযায়, সেইটো কাৰণে ঘৰত ধূনা দি দিলোঁ। ধূনা দি গোটেই ঘৰটো ধোঁৱা ধোঁৱা কৰি দিলোঁ। ইমান দিন নাছিলে কিন্তু এতিয়া আকৌ মহৰ উপদ্ৰৱটো বেছি হৈছে। আৰু এইটো ভিডিঅ' সন্ধিয়া সময়ত কৰিছিলোঁ। অন্তৰ আৰু মই আমাৰ পিছফালে থকা পূজাৰ মণ্ডপত গৈছিলোঁ আৰু দুৰ্গা মা আজি লৈ আহিলে, তো তাকে চাবলৈ গৈছিলোঁ আমি অন্তৰ আৰু মই। আপোনালোককো দেখুৱালোঁ কেনেকুৱা হৈছে, কমেণ্ট কৰি জনাবচোন এবাৰ। আৰু পূজা মণ্ডপত যোৱাৰ পাছত আমি দুজনীয়ে বজাৰলৈ গৈছিলোঁ অলপমান চব্জি কেইটামান আনিবলৈ। এয়া লাই আৰু মূলা লৈ আনিছোঁ, অমিতা এটা আৰু গোলনেমু তিনিটামান লৈ আহিছোঁ।